ৰহৰাজৰ জন্মভূমি শিৱসাগৰটো উলহ মালহেৰে লক্ষ্মীনাথ বেজবৰুৱাৰ 156 সংখ্যক জন্ম জয়ন্তী পালন কৰা হয়। সমগ্র অসমৰ লগতে বৃহস্পতিবাৰে শিৱসাগৰ জিলা সাহিত্য সভাই সাহিত্য ৰথি লক্ষ্মীনাথ বেজবৰুৱাৰ 156 সংখ্যক জন্ম জয়ন্তী পালন কৰে। আমিতো লক্ষ্মীনাথ বেজবৰুৱা যিমানখিনি পাৰোঁ সংৰক্ষণ কৰি আছোঁ। এতিয়া তেখেতৰ প্ৰথম সংস্কৰণ যিখিনি কিতাপ সেইখিনি মোৰ প্ৰয়াত মোৰ পিতৃ স্বৰ্গীয় শ্ৰী প্ৰফুল্ল চন্দ্ৰ বেজবৰুৱাই সংৰক্ষণ কৰিছে আৰু এতিয়া তেওঁ উত্তৰাধিকাৰী হৈছে, মই সংৰক্ষণ কৰি আছোঁ। আৰু আমি অস্থিখিনিও আমি সংৰক্ষণ কৰিছোঁ। তেখেতৰ যিটো ভেটি, লক্ষ্মীনাথ বেজবৰুৱাৰ শৈশৱ কালৰ ভেটি, সেইটো আমিয়ে সংৰক্ষণ কৰি আছোঁ। লক্ষ্মীনাথ বেজবৰুৱা শিশু উদ্যান আয়োজিত অনুষ্ঠানত বন্তি প্ৰজ্বলন কৰে ৰহৰাজৰ আজোনাতি ডাক্টৰ বিনয় ভূষণ বৰুৱাই। জিলা সাহিত্য সভাৰ সম্পাদক সন্তোষ দত্তই আগ ধৰা অনুষ্ঠানত সাহিত্যৰথীৰ সাহিত্যৰাজীৰ সম্পৰ্কত বক্তব্য আগবঢ়ায় নিবন্ধকাৰ মুকুল নাথে। শিৱসাগৰৰ পৰা আমিনুৰ ৰহমানৰ সহযোগত আশ্ৰফুৰ ৰহমানৰ ৰিপৰ্ট 7 ইছলাম।